চিনাকি মানুহৰ লগত নেখেলে নহয়। তাৰ মানে তুমি দেৱক চিনি পোৱা নাই ন? ইহঁতক সিংহৰ গঁৰালত সোমোৱাই দি তই কিয় পলাইছিলি? মোক দেখিলে চিনি পাই গ'লহেঁতেন, সেইকাৰণে লুকাই দিলো। তোমাক কোনোবাই কিবা ক'লে নেকি? আমাৰ বুঢ়াটোৱে। এনে মইহে তাক কওঁ। আজি সেইজনীৰ কাৰণে মোক গালি পাৰিছে। কাৰ কথা কৈছা তুমি? অৰ্ণৱৰ গাৰ্লফ্ৰেণ্ড। দেই কি যে কথাবোৰ কোৱা নহয়। বাবাই জাৰি দিয়াৰ পিছত তেনেকুৱা হ'বই নোৱাৰে। আৰু এটা কথা, অৰ্ণৱ তেনেকুৱা ল'ৰা নহয়। তোমাৰ সেইটোৱে প্ৰব্লেম। মোতকৈ বেছি তুমি বেলেগক বিশ্বাস কৰা। মিকু এতিয়াহে খাইছে যে? দেৱযানীৰ লগতহে খাই বোলে। ইফালে আকৌ দেৱযানীৰ কামৰে অন্ত নাই। তাৰমানে এতিয়া আমাৰ কাম নাই আৰু। কিয় নাথাকিব? মোবাইলটো দে তোৰ, গেম খেলিম। মোৰ কাম আছে অ'। এতিয়াই কামলৈ ওলাই নাযাওঁ নহয় কিবা। দে মোবাইলটো। দে আকৌ। ল। ঐ, তোক ডাইনিং টেবুলত বহিবলৈ কোনে পাৰ্মিশ্যন দিলে? উঠ উঠ বুলি কৈছে নহয়, উঠ। তাইক মই বহিবলৈ কৈছিলো। আপুনি বহিবলৈ কৈছে? এজনী বন কৰা ছোৱালীক আপুনি ডাইনিং টেবুলত বহিবলৈ কৈছে? ঐ, যা মোৰ কাৰণে ব্ৰেকফাষ্ট বনা। মিকুমা, মিকু, মিকু! কি হৈছে মিকুমা? মিকু! নাখাওঁ। তুমি শান্ত হোৱাচোন। মিকুমা, মিকু, বচোন মিকু। ইমান খং কৰিব নাপায় নহয়। মিকু, কি হ'ল মিকু? কিয় এনেকুৱা কৰিছা তুমি? চাওঁ মিকু, মিকু চাওঁ, এইফালে চোৱা। নাপায় নহয়, মই আহি গলো নহয়। মিকু, কিয় এনেকুৱা কৰিছা? মিকু চাওঁ, কি হৈছে তোমাৰ? নাপায় নাপায়। মিকু চোৱা, হ'ব ব'লা আমি ওপৰলৈ যাওঁ। আহা মিকু, আহা আহা ব'লা। তাৰ ঠিকনাটো দিব নোৱাৰিলে। তাক সুধিবলৈ গৈ মই মৰিলেহে হ'ব। মই তাৰ ঠিকনাৰ কথা কোৱা নাই, ঘৰটোৰ মালিকৰ ঠিকনাৰ কথা কৈছো। কিয়? ঘৰটো ভাড়াত ল'ব নেকি? ল'ম। সেইজনীৰ লগত তোক ইয়াত ৰাখিম। দেতাই কি কথা কয়? তাইক আমি ক'ত বিচাৰি পাম? চৰাই উৰি গ'ল। উৰি যোৱা চৰাই ধৰিব লাগিব। কেনেকৈ দেতা? শুন, কথাটো কিন্তু কাৰো আগত নকবি। অমিতৰ আগত। অমিত বাদ দিয়ক, মই নিজেই নিজক নকওঁ। একদম
চৰি মিকু মই নমতাকৈ সোমাই আহিলো তুমি মোৰ বেষ্ট ফ্ৰেণ্ড আৰু বেষ্ট ফ্ৰেণ্ডত ন' চৰি ন' থেংক ইউ বস্তু এটা চাবা মোৰ লগত বস্তু এটা আছে ৰবা দেখুৱা এইটো মোৰ খজানা এইটো অকল তুমি আৰু মই জানো কাকো নকবা হ'ব এইটো এতিয়া লুকুৱাই থৈ দিয়া নহলে কোনোবাই দেখিব এইটো লোৱা গাখীৰ মই নেখাও ভাল নালাগে মিকু তুমি যেনেকে ভাল পোৱা মই এইটো তেনেকৈ বনাই লৈ আনিছো লোৱা তুমি খাই দিয়া না ধেত তুমি এইবোৰ কি কৈছা তুমি আমাক বনাই বনাই খুৱাই থাকিবা নিজে একো নোখোৱা ন এয়া মই তোমাৰ কাৰণে বনাই আনিছো সেইকাৰণেহে নেখাওঁ সঁচাটো কি হ'ল আকৌ হ'ল কি ল'ৰাটো পাই গ'লো কোনটো হয়তো তুমি আমাক বনাই বনাই খুৱাই থাকিবা নিজে একো নোখোৱা ন এয়া মই তোমাৰ কাৰণে বনাই আনিছো সেইকাৰণেহে নেখাওঁ সঁচাটো খোৱা ন তুমি নাখালে মই কিন্তু বহুত বেয়া পাম তোমাক দেবো খা আকৌ ল খা আকৌ দেবু তুমি কান্দিছা কিয় কান্দিছা দেবু মোক কিবা বেয়া পালা নেকি ধেত, মই তোমাক কিয় বেয়া পাম ইমান ভাল ছোৱালী তুমি ভাল ছোৱালী যদি কিয় নুশুনা মোৰ কথা দেবু তুমি মোক সজাই দিম বুলি কৈছিলা নহয় এতিয়াই দিব লাগিব নেকি লাগিবতো ৰবা লৈ আহো মোৰ মেকআপৰ বস্তু লোৱা
আহিছে বাইক লৈ গৈ আছে কোনফালৰ পৰা আহিছিল কি এইখন এই দোকানখন পৰা ওলাই তাৰমানে কি আমাৰ ওচৰতে আছিল আমাৰ কাষত দিয়ে পাৰ হৈ গ'ল দেখিছিলি যদি তেতিয়াই নকলি কিয় মই কেনেকে ক'ম মুখত কোৱা বস্তু নাছিল জানো আপুনি দেখোন মোক কৈছিলে কোৱা সময়ত বোলে কথা ক'ব নাপায় মোৰ কথা মতে কাম কৰিবলৈ তই আজিহে সময় পালি চালা বাহ ধুনীয়া লাগিছেতো তই ফটো আমি কৈছ নে সঁচাকে কৈছ ফটো আমি কিয় কৰিম একবাৰো সঁচাকে ধুনীয়া লগা নাইনে লাগিছে মোৰ হিচাপততো তই মডেল হ'ব লাগে তই মডেল হ'লে কিন্তু মোক ছেক্ৰেটাৰী ৰাখিবি দেই কি বকিছ এইবোৰ একো বুজি পোৱা নাই আৰে হ'ব হ'ব মোক এতিয়া কামোৰ দিব নালাগে মোবাইলটো দে মই নিজে চাই ল'ম দে আকৌ অলপ পিছত দিলে নহ'ব নহ'ব এতিয়াই লাগিব দে অ' শান্তি নাই মানে তোৰ পৰা ঐ পৰিবি ব্ৰহ্মায়াদি কৰি জীৱ যত ৰাম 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 আপোনাক নুসুধাকৈ গোসাঁই ঘৰত চাকি জ্বলালো বেয়া নেপাব বৰষুণ নামিছে নামিব দিয়া নাই মিকু ক'ত গ'লা জুইটো নমাই দিয়া না দেবু কি হ'ল মিকু জুই অ তুমি ধূপ জ্বলাই থকাৰ কথা কৈছা ৰ'বা আহাচোন মিকু জুইলে তোমাৰ ভয় লাগে আজিৰ পৰা মই তোমাৰ আগত জুই নজ্বলাও দেই এতিয়া তুমি মোৰ লগত প্ৰাৰ্থনা কৰিবানে কৰিম ঠিক আছে ব্ৰহ্মায়াদি কৰি জীৱ যত ৰাম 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 মায়া হয় জামাজে আশয় ঘুমতি যাই তুমি হে চৈতন্য সনাতন ৰাম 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 আমি অচেতন নিয়োগ নাথ
আপোনাক নুসুধাকৈ গোসাঁই ঘৰত চাকি জ্বলালো বেয়া নেপাব কিয় বেয়া পাম ভালহে পাইছো আজিৰ পৰা প্ৰাৰ্থনা কৰাৰ দায়িত্ব তোমাৰ মই সেৱাটোহে কৰিম হ'বনে হ'ব ঘৰত সদায় কৰিছিলা অঁ বৰমাৰ লগত মায়ে নকৰে নেকি মাৰ কথা মনতেই নাই 4ৰ্থ শ্ৰেণীত থাকোঁতে দেউতাও ঢুকাল এইবোৰনো কি কথা পাতিছা অ দেবু ব'লা আমি খেলিবলৈ যাওঁ অলপ পিছত খেলিবা ৰবা এতিয়া বায়ে বাহিৰতো চাকি গছ দি আহকগৈ কৰিছা যেতিয়া আটাইখিনি কৰা তৰা ফুলা আকাশে ৰূপৱালী সপোন সিঁচে